প্ৰিয় বন্ধু আজি কি ৱাটাৰ লেভেল ইণ্ডিকেটৰ বা সাউন্ড জাতীয় কেনেকৈ আমি বনাব পাৰোঁ এই বিষয়ে আজি কি আৰু এই চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব তেনেদৰে আৰম্ভ কৰোঁ ডাইকমতে কানেকশ্যন কৰিব লাগিব বাজাৰ এটা লাগিব ট্ৰানজিস্টৰ NPN ট্ৰানজিস্টৰ এটা লাগিব NPN মাল্টিস্পা আৰু তাৰপিছত আমাৰ LED এটা লাগিব এইটো LED আৰু এইটো আমাৰ বেটাৰী প্ৰথমতে কানেকশ্যন কৰিব লাগিব এইটো আছে ট্ৰানজিস্টৰ NPN আৰু টি টাৰ্মিনেল ইয়াৰ আছে প্ৰথমটো হৈছে ইমিটাৰ বেছ কাৰেক্টৰ আৰু ইমিটাৰত কাৰেক্ট কৰিব লাগিব বাজাৰ নেগেটিভ পজিটিভ নেগেটিভকে আৰু বাজাৰ নেগেটিভত পজিটিভটো কানেক্ট কৰিব লাগিব LED তাৰপৰা আমাৰ বেটাৰীটো এতিয়া কানেকশ্যন কৰিব লাগিব পজিটিভ এয়াৰটো কাৰেক্টৰত কানেক্ট কৰিম আৰু নেগেটিভটো LEDত কানেক্ট কৰিম এতিয়া হৈছে এইটো ৱাটাৰ লেভেল কানেক্ট কৰিবলগীয়া ৱায়াৰটো এইটো হৈছে কাৰেক্টৰ আৰু বেছ টাৰ্মিনেলত কানেক্ট কৰিম এতিয়া আমাৰ বাতি এটা লাগিব ইয়াৰ যাতে আমি দৌৰিব পাৰিম এতিয়া এই ৱায়াৰটো তলত দিব লাগিব এতিয়া আমি পানীটো ঢালিব লাগে তেতিয়া গম পাব কিমান ফুল ওলাই এনেকৈ ইণ্ডিকেটৰটো জ্বলিব আৰু আমি সাউণ্ডটো পাব পাৰে তেতিয়া আমি বুজিব পাৰোঁ তাৰ ফুল হৈছে বুলি বাই বাই আজিৰ ভিডিঅ'টো এইটো আছিলে আৰু একেবাৰে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ফ্ৰেণ্ড থেংক ইউ